হেল্ল' গাইজ, মই বনাম এতিয়া ছজনা সৰিয়হৰে ভাজিম তেলতে। সৰিয়হ অকণ দি দিছোঁ, পিঁয়াজ জলকীয়া কাটি দিলোঁ। তাৰপিছতে ইয়াতে আপোনাৰ দিম অকণমান আদা নহৰু পেষ্ট, প্ৰথমতে জুইটো খুব বেছি হৈ গ'ল। হালধি গুড়া দি দিছোঁ অকল, এয়া চাওক তেলটো ফুটিলে সৰিয়হৰ পৰা। এতিয়া ইয়াত আমাৰ ছজনাখিনি দি দিম। একেবাৰে শেষত এটা বিলাহী কাটি দিম আৰু সৰিয়হৰ পৰা। অলপ ভাজি ল'লোঁ। এতিয়া ইয়াতে অকণ দুটা বিলাহী কাটি দিলোঁ, কাৰণ পানীটো বিলাহীৰ ৰসেৰে বস্তুটো সিজিবলৈ দিওঁ। খুব ধুনীয়া কালাৰ উঠিছে। এতিয়া আমাৰ নিমখ দিয়া না, নিমখ অকণ দি আধা চামুচ নিমখ, কাৰণ নিমখটো নহ'লে সোৱাদ নহয়। এতিয়া অকণমান সময় ঢাকন মাৰি থৈ ফাইনেলি মোৰ এয়া সৰিয়হৰ আজি হৈ গ'ল। এয়া খুব সুন্দৰ কালাৰ উঠিছে, আপোনালোকেও বনাব, ভাল লাগিব খাই। নমস্কাৰ।